নমস্কাৰ, জীৱনৰেখা চেনেললৈ স্বাগতম জনাইছোঁ। অহা 31 তাৰিখ বুধবাৰ দিনা একাদশী, এইটো একাদশী নিৰ্জলা একাদশী, মানে জেঠ মাহৰ শুক্লপক্ষ একাদশীক নিৰ্জলা একাদশী বুলি মনা যায়। বন্ধু বান্ধৱীসকল, ধাৰ্মিক গ্ৰন্থৰ অনুসৰি এই নিৰ্জলা একাদশী ব্ৰত পালন কৰিলেই সকলো একাদশীৰ পুণ্য ফল প্ৰাপ্তি হয়, বাকীবোৰ যদি থাকি যায় এইটো কৰিলেও হয়। জেঠ মাহৰ বহুত গৰমো পৰে, তেনেস্থলত এই নিৰ্জলা একাদশী ব্ৰত পালন কৰিব পৰাটো বহুত কঠিন, কিন্তু কৰিব পাৰিলে বহুত সৌভাগ্যৰ কথা। একটোপ পানীও খাব নোৱাৰে এই ব্ৰতত, বহুত প্ৰভাৱশালী ব্ৰত, এইটো বহুত প্ৰভাৱশালী একাদশী। এই একাদশী ব্ৰত পালন কৰি ভগৱান শ্ৰীহৰি বিষ্ণু পূজা কৰি, পূজা আৰাধনা কৰি দান দক্ষিণা দিলে বহুত পুণ্যপ্ৰাপ্তি হয়। নিজে পানী নাখাই আনক পানী দান দিলে পাপৰ পৰাও মুক্তি হয়। এইটো বহুত কঠিন পৰীক্ষা, সেয়েহে এই একাদশীত বহুত মহত্ব আছে। একাদশী ব্ৰত সকলোতকৈ শ্ৰেষ্ঠ ব্ৰত, সকলোৱে কৰিব পাৰে। যিসকলে পাৰে ভগৱান শ্ৰীহৰি বিষ্ণু ব্ৰত হয় যদি ব্ৰত পালন কৰে এই ব্ৰত, তেন্তে একাদশী সূৰ্য উদয়ৰ পৰা দ্বাদশী সূৰ্য উদয়লৈকে নিৰ্জলা হৈ থাকিব লাগিব। যদি ইয়াৰ মাজতে পিয়াহৰ পানী খাই দিয়ে তেন্তে এই ব্ৰত ভাগি যায়। যদি নিৰ্জলা হৈ থাকিব নোৱাৰে তেন্তে পুৱা বন্তি জ্বলাই সংকল্প ল'ব যে যিমান সময় পাৰোঁ সিমান সময় মই নিৰ্জলা হৈ থাকিম, সাধ্য অনুসৰি যিমান সময় পাৰে কৰিব পাৰে। অৱশ্যে ভক্তি লাগিব, শুদ্ধ মনেৰে সংকল্প ল'ব, তাতো ভগৱানৰ কৃপা লাভ কৰিব পাৰিব। কিন্তু ব্ৰত কৰক বা নকৰকেই সেইদিনা মাছ মাংস পিঁয়াজ নহৰু খোৱাৰ পৰা বিৰত থাকিলে শুভ ফল পায়। একান্ত মনে শ্ৰীহৰি বিষ্ণুক আৰাধনা কৰক, মনোকামনা নিশ্চয় পূৰণ হ'ব। এনেও আপোনালোকে পানী দুনি খাই অন্য আহাৰ নকৰিলেও ব্ৰত কৰিব পাৰি একাদশী ব্ৰত। তাৰপিছত দান দক্ষিণা কৰিব, আপুনি যি পাৰে দান দিব পাৰে। পানী দান দিয়াটো উত্তম ফল পায়, বহুত ভাল পানী দান দিওঁ। পানী মানে পানীৰ ঠাইত চৰপত দান দিব, মানে লিকুইড বস্তু দান দিব লাগে, পানী দান দিব লাগে। পশু চৰপত দান দিব কোনো কাৰোবাক খাবলৈ গ'লে, পশু পক্ষীৰ কাৰণে পানী বা ওপৰত পানী দি দিব পাৰে পশু পক্ষীৰ কাৰণে, নহ'লে গাখীৰ দিব পাৰে কোনো দুখীয়া ভোজনী দান দিব পাৰে। কুকুৰকটো গাখীৰ খায় গাখীৰ দিব পাৰে, দক্ষিণা হওক মিঠা দান দিব পাৰে কোনো দুখীয়াক, চেনিগুড় ইত্যাদি ছাতি বিচনী দান দিব পাৰে। এই একাদশীত এইবোৰ দান দিয়াটো বহুত ফলদায়ক। ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব, যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিব।